কোভিড সম্পর্কীয় কথা আলোচনা হয়েছিল আজি আপনার প্রধানমন্ত্রীর সাথে, কি হলো? প্রধানমন্ত্রী ডাঙরিয়ায় দিল্লি, হরিয়ানা, উত্তর প্রদেশ, কর্ণাটক, কেরালা এই কেইখনমান রাজ্যত কোভিডৰ এটা চতুর্থ ঢৌ এটা দেখা গৈছে, এনেকুৱা এটা অনুমান কৰা হৈছে। অমনিকন ভেৰিয়েণ্টৰ এটা বিশেষ ভেৰিয়েণ্ট এটা দিল্লীকে ধৰি বিভিন্ন স্থানত দেখা গৈছে। তাৰ পৰিপ্ৰেক্ষিতত তেখেতে ৰাজ্যসমূহক ভেকচিনেশ্যন আৰু তীব্ৰ গতিত চলাবলৈ পৰামৰ্শ দিছে। যোৱাকালি ভাৰত চৰকাৰে ছবছৰীয়া শিশুলৈকে ভেকচিন মঞ্জুৰি কৰিছে আৰু 60 বছৰৰ ওপৰৰ মানুহক তৃতীয়, আমাৰ বয়োজ্যেষ্ঠ নাগৰিকৰ বাবে তৃতীয় ড'জো তেখেতসকলে মঞ্জুৰি কৰিছে।